এজেপিৰ ডেৰগাঁও সমষ্টিৰ প্ৰাৰ্থী আনন্দ চন্দ্ৰ দাসক লৈ সমদল। অসম বিধানসভাৰ 27 মাৰ্চত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ 97 নং ডেৰগাঁও এছ চি সংৰক্ষিত বিধানসভা সমষ্টিৰ অসম জাতীয় পৰিষদ দলৰ মনোনীত প্ৰাৰ্থী আনন্দ চন্দ্ৰ দাসক ডেৰগাঁও শান্তিপুৰৰ পৰা সমৰ্থকসকলে ৰাষ্ট্ৰীয় পথেৰে যোৰহাটৰ বাসগৃহলৈ সমদলেৰে আগবঢ়াই আনে। দলীয় টিকট লৈ আনন্দ চন্দ্ৰ দাসৰ লগতে দণ্ডধৰ হাজৰিকা, প্ৰভাত হাজৰিকা, ৰণ কলিতা গুৱাহাটীৰ পৰা আহি ডেৰগাঁৱৰ শান্তিপুৰত উপস্থিত হোৱাত আগৰে পৰা অপেক্ষা কৰি থকা সমৰ্থকসকলে বিজয় ধ্বনি দি পৰিৱেশ উত্তাল কৰি তোলাৰ লগতে শ শ মটৰচাইকেলেৰে ৰাষ্ট্ৰীয় পথেৰে যোৰহাটৰ এজি নাৰ্ছিংহোমৰ সন্মুখৰ তৰাজন গায়ন গাঁৱৰ দেৱদাৰু পথৰ কাষৰ স্থিত বাসগৃহলৈ আগবঢ়াই আনে। আনন্দ চন্দ্ৰ দাসে সমৰ্থকসকলৰ প্ৰচেষ্টাত ৰাইজৰ বিপুল সমৰ্থনত শেষ হাঁহি মাৰিব বুলি ঘোষণা কৰে। আনন্দ চন্দ্ৰ দাস ৰাইজৰ দলৰো সমৰ্থিত প্ৰাৰ্থী বুলি ঘোষণা কৰে। উল্লেখ্য, সমষ্টিটোৰ পৰা পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ অগপ বিজেপি দলৰ সমৰ্থিত প্ৰাৰ্থীৰূপে বিধায়ক ভৱেন্দ্ৰ নাথ ভৰালীয়ে টিকট লাভ কৰিছে। ইফালে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ টিকট লাভ কৰিছে মাজুলীৰ সন্তান যোৰহাট তৰাজনৰ বৰ্তমানৰ বাসিন্দা বাণী হাজৰিকাই। বিজেপি দলৰ প্ৰাৰ্থীৰূপে মূল দাবীদাৰ অগপৰ প্ৰাক্তন বিধায়িকা সুশীলা হাজৰিকা মিত্ৰজোঁটৰ টিকটৰ পৰা বঞ্চিত হোৱাত একাংশ বিজেপি কৰ্মী ক্ষোভিত হৈ থকাৰ লগতে ভাৰতীয় জাতীয় কংগ্ৰেছৰ কৃষ্ণকান্ত দাস সমৰ্থিত সকলো ক্ষোভত বিভিন্ন মন্তব্য ঠাই ঠাই আগবঢ়াই ভোটাৰক বিভ্ৰান্ত কৰাৰ প্ৰচেষ্টা চলাইছে। সমষ্টিটোত টিকটপ্ৰাপ্তসকলে 8 মাৰ্চত সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিব। যোৰহাটৰ পৰা পংকজ কুমাৰ দাসৰ ৰিপৰ্ট, দৈনিক টাইমছ।